বন্ধুসকল আজি আকৌ এবাৰ আহিলো আপোনালোকৰ ওচৰলৈ এটি নতুন ডেমো এটা আপোনালোকৰ আগত আগবঢ়াবলৈ এয়া আমাৰ টুথপেষ্ট এই দুটা ডিফাৰেন্ট টুথপেষ্ট এইটো হ'ল আমাৰ ভেষ্টিজৰ আৰু এইটো হ'ল আমাৰ ৰাইজে যি ব্যৱহাৰ কৰি থাকে গতিকে আজি আপোনালোকৰ এইটোৰ বিষয়ে আপোনালোকক কিছু মানে জানিবলগীয়া কথা আপোনালোকৰ আগত আগবঢ়াম আহক তেতিয়াহ'লে এইটো দেখিছে আমাৰ ভেষ্টিজৰ হয় এইটো আমাৰ সাধাৰণ যেটো মানে আমাৰ গুটেখিনি ৰাইজে মানে ব্যৱহাৰ কৰে সেইটো আজিলৈকে আৰু এইটো হ'ল আমাৰ হালধি কুৰিটো আমি পেষ্ট কৰি থৈছো এইটো একদম পিওৰ হালধি হয় আমাৰ ঘৰতে পেষ্ট কৰা হয় এইটো চাব এতিয়া আমি এই টুথপেষ্টটো আপোনালোকক একদম যাদু দেখুৱাম আৰু চাব আৰু এতিয়া চাব এই অলপ লৈছোঁ টুথপেষ্ট ঠিক আছে টুথপেষ্ট ললোঁ আৰু এতিয়া লৈছোঁ আমি এয়া ভেষ্টিজৰ টুথপেষ্ট ইয়াৰ মাজত আপোনালোকে কি পাৰ্থক্য দেখিব চাব যিহেতু আমাৰ শৰীৰৰ কাৰণে আমাৰ শৰীৰটো ভাল হৈ থাকিবলৈ আমি বহুত দামী বস্তু ইউজ কৰোঁ গতিকে মৰ্ণিঙত যিটো আমি শুই উঠি আমি বস্তু এটা ইউজ কৰোঁ সেইটো বস্তু যদি আমি কেমিকেল মিক্স নাথাকি মানে আপোনাৰ অৰ্গেনিক বা ভাল কিবা এটা প্ৰডাক্ট হয় তেতিয়াহ'লে আমাৰ শৰীৰটো সদায় ভাল লাগিব গতিকে আমি সেই খোৱাৰ আৰম্ভটোৱে আমি ভালকৈ কৰিব লাগে সেইকাৰণে আমি আপোনালোকৰ ওচৰত এইখিনি ভিডিঅ' আগবঢ়াইছোঁ এইটো অলপ হালধি মিক্স কৰিলোঁ দিছে চাব এই আমি মিক্স কৰাৰ পিছত আপোনালোকৰ কালাৰটো কেনেকুৱা হয় চাই লওক যিহেতু এই আঙুলিটোৰে মই ব্যৱহাৰ কৰিলোঁ গতিকে মিক্স হ'লে মানে বেয়া হ'ব সেইকাৰণে মই এইটো আঙুলি ব্যৱহাৰ কৰিছোঁ আমাৰ যিটো ভেষ্টিজৰ হয় সেইটো আপোনাৰ যিটো কালাৰ হয় কালাৰটো আপোনাৰ সেইটো ধুনীয়া হালধীয়া কালাৰটোৱে আহিব এইটো আমাৰ ৰাইজে ব্যৱহাৰ কৰা টুথপেষ্ট এয়া ৰাইজে ব্যৱহাৰ কৰা টুথপেষ্ট ইয়াৰ আমি কালাৰটো চাওঁ কেনেকুৱা আহিব অলপ সময় যিহেতু আমি থ'ব লাগিব কাৰণ বস্তু এটা আপোনাৰ গাত ব্যৱহাৰ কৰাৰ আগতে আমি অলপ টাইম লাগে যিহেতু ৰিজাল্টটো আহোঁতে গতিকে এই ৰিজাল্টটো আহিবলৈ অলপ টাইম লাগিব অলপ সময় দিয়ক যাতে আমাৰ এইখিনি মিক্স হয় আছে গতিকে আৰু অলপ টুথপেষ্ট হালধি গুড়িখিনি আৰু টুথপেষ্টটো মিক্স কৰি আপোনালোকৰ ওচৰত আগবঢ়াইছোঁ আপোনালোকে এনেকৈ চাব পাৰে ঘৰত যদিহে আমাৰ বস্তু ইউজ কৰিছে আচলতে আমাৰ যিহেতু ভেষ্টিজৰ প্ৰডাক্টটো মই ইউজ কৰিছোঁ এই বস্তুটো বহুত মিহি আৰু আপুনি ব্ৰাছ কৰি চালে মানে গম পাব ইমানে মানে মুখখন ইমানে মানে ফ্ৰেছ লাগি থাকে আৰু আপোনাৰ যি দাঁতৰ প্ৰব্লেম যদি কিবা থাকে সেইটো বস্তুটো নোহোৱা হয় দেখিছে অলপ কালাৰটো আহিছে এইটো কালাৰটো চব এইটো মানে ব্যৱহাৰ কৰিব নহয় যেতিয়া আপুনি এনেকৈ টেষ্ট কৰি চাব তেতিয়া গম পাব এই বস্তুটো মানে অলপ মানে খৰখৰীয়া আৰু অলপ মানে যেনেকৈ বালি অলপ থাকে তেনেকুৱা হৈ আছে আপুনি নিজে ব্যৱহাৰ কৰি চাব নিজে মানে ঘৰত টেষ্ট কৰি চাব এইটো চাওক ৰাইজ আপোনালোকে এইটো দেখিছে এই কালাৰটো চাওক কেনেকুৱা ধুনীয়া আহিছে একদম হালধি কালাৰটো পূৰা আহি গৈছে আৰু এইটো কালাৰ চাওক অলপ ৰঙা টাইপ হৈ আছে কাৰণ আপুনি এইটো আৰু এইটো ডিফাৰেঞ্চ দেখিছে অলপ যিহেতু
গতিকে আপুনি কোনটো ব্যৱহাৰ কৰিলে ভাল আপুনি গম পাইছে ক'ত কি মানে কেমিকেল আছে বেছি সেইটো গম পাইছে মই এবাক কৰিম যিহেতু আমি যিকোনো বস্তু খালে মানে আমি কেমিকেল ফ্ৰীটোহে খাব লাগে এতিয়া আপোনালোকে ৰাতিপুৱা নেচাৰেল প্ৰডাক্টেৰে আপুনি নিজৰ শৰীৰটো ভালে ৰাখিব নে আপুনি কেমিকেল ইউজ কৰি আপোনাৰ শৰীৰটো ভাল ৰাখিব গতিকে সেইটো আপোনালোকে নিজে ডিচিশ্যন ল'ব